सर्वेभ्यो नमो नमः मोर এই সংস্কৃত জ্ঞানম নামৰ চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আজি মই অন্য এটি ভিডিঅ' লৈ আপোনালোকৰ মাজত উপস্থিত হৈছো। যোৱা ভিডিঅ' কেইটাত আমি বৰ্ণ, লিংগ, বচন, পুৰুষ ইত্যাদিৰ বিষয়ে আলোচনা কৰিছো। আজি আমি ধাতুৰ বিষয়ে জানিবলৈ ওলাইছো। আমি আজি ধাতুৰ লগত পৰিচিত হ'ম। ঠিক আছে, ধাতুনো কি, ইয়াৰনো কিদৰে ব্যৱহাৰ হয়, ঠিক আছে, আহক আমি ধাতুৰ বিষয়ে অলপ জানো। ঠিক আছে, ধাতু পৰিচয় অৰ্থাৎ ধাতুৰ লগত আমি পৰিচিত হ'ম, মানে চিনাকি হ'ম। ঠিক আছে, আমি ধাতু জানিব লাগিলে অলপ প্ৰসংগটো অলপ আগৰ পৰা আনিব লাগিব। ঠিক আছে, ধাতুনো কি জনাৰ আগতে আমি প্ৰসংগটো অলপ আগৰ পৰা আহিছো। ঠিক আছে, ধাতু জানিবলৈ হ'লে আমি ক্ৰিয়া জানিব লাগিব। ক্ৰিয়ানো কি, ঠিক আছে, ক্ৰিয়ানো কি আমি প্ৰথমে জানিব লাগিব। ক্ৰিয়া হৈছে যিয়ে কোনো এটা কাম কৰা বা হোৱা বুজায়। অৰ্থাৎ কোনো এটা কাম কোনোবাই কৰিছে বা কোনো এটা কাৰ্য হৈছে, সেইটো যিয়ে বুজায় সেইটো হৈছে ক্ৰিয়া। ক্ৰিয়ানো কিদৰে ব্যৱহাৰ হৈছে চাওকচোন। ক্ৰিয়াৰ দুটামান উদাহৰণ চাওঁ আমি পোনপ্ৰথমে। পঠতি মানে পঢ়া, মানে পঢ়িছে। ঠিক আছে, এইটো কোনো কাম এটা কৰা হোৱা বুজাইছে, মানে তো পঢ়া কামটো হৈছে, মানে পঠতি মানে পঢ়িছে, কামটো হৈছে অৰ্থাৎ। ঠিক আছে, নেক্সট আহিল লিখতি, মানে লিখিছে, মানে কামটো হৈছে, লিখা কামটো। নেক্সট আহিল হসতি, হাঁহিছে, হহা কামটো হৈছে, মানে কামটো হ'ব লাগিব, তেতিয়াহে এইটো আমি মানে ক্ৰিয়া বুলি ক'ব পাৰিম, মানে এইকেইটা ক্ৰিয়া হয়। তাৰপিছত আহিল নৃত্যতি, নৃত্যতি মানে নৃত্য কৰিছে, নৃত্য কৰা কামটো হৈছে, এইটো ক্ৰিয়া হয়। ঠিক আছে, নেক্সট আহিল ক্ৰীড়তি, মানে খেলিছে, মানে খেলা কামটো হৈছে, সেইকাৰণে এইটো এটা ক্ৰিয়া হয়। নেক্সট আহিল অস্তি, অস্তি মানে হয়, হয় মানে কোনো এটা কাম হৈছে বা, ঠিক আছে, অস্তি সেইটো এটা কোনো এটা কাম হোৱা বুজাইছে, অস্তি মানে আছে। ঠিক আছে, আমি ক্ৰিয়াৰ বিষয়ে জানিলোঁ, যিয়ে কোনো এটা কাম কৰা বা হোৱা বুজায়। আমি ইয়াত উদাহৰণকেইটা চাই কিনে বুজি পালোঁ যে পঠতি, লিখতি, হস্যতি, নৃত্যতি, ক্ৰীড়তি, অস্তি, এইকেইটা শব্দত মানে এইকেইটা যিকেইটা আছে ক্ৰিয়াবাচক শব্দ, এইকেইটাই কোনো এটা কাম কৰা বা হোৱা বুজাইছে। ঠিক আছে, আমি বুজি পালোঁ মানে যিয়ে কোনো এটা কাম কৰা বা হোৱা বুজায় সেইটোৱে ক্ৰিয়া। আমি ক্ৰিয়াৰ বিষয়ে ধুনীয়াকৈ জানিলোঁ, এইখিনিত কোনো সমস্যা নাই। ঠিক আছে, আমি আগলৈ আগবাঢ়িছোঁ। আমাৰ মূল বিষয়টো হৈছিল ধাতু। ধাতু কি, আমি ধাতুৰ লগতে পৰিচয় হ'ব আহিছিলোঁ। আমি পোনপ্ৰথমে ক্ৰিয়াটো জানি ল'লোঁ, মানে ক্ৰিয়াৰ লগত প্ৰসংগ আছে, সেইকাৰণে আমি সেইটো জানি লৈছোঁ। সেইটো নাজানিলে আমাৰ নেক্সটখিনিত বুজাত অসুবিধা হ'ব। ঠিক আছে, এবাৰ আহিলে আমাৰ ধাতু। ক্ৰিয়াৰ মূলকেই ধাতু বোলে। বুজি পালে এতিয়া আচল কাৰণটো, মানে ক্ৰিয়াটোৰ যিটো আমি ক্ৰিয়া বুলি জানিলোঁ এতিয়া, মানে যিটো ক্ৰিয়া আছিল সেইটোৰ মূল, মানে ক্ৰিয়াটো ক'ৰ পৰা ওলাইছে, ক্ৰিয়াটো মানে হ'ব লাগিলে তাৰ মূল নালাগিব, যিটো মূলৰ পৰাই মানে ক্ৰিয়াটো হৈছে, যিটো মূল মানে সেই মূলটোকে ধাতু বুলি কোৱা হয়। মানে অৰ্থাৎ ক্ৰিয়াৰ মূলকেই ধাতু বোলে। আমি যে ক্ৰিয়াটো জানিব লাগে, আমি ক্ৰিয়াটো নাজানিলে মানে কি ধাতুটো কেনেকৈ গম পাম, সেইকাৰণে আমি ক্ৰিয়াটো জানি ল'লোঁ। ক্ৰিয়া মানে ক্ৰিয়াৰ মূলকেই ধাতু বোলে। ঠিক আছে, সেইকাৰণে আমি ক্ৰিয়াটো জানিলোঁ। এতিয়া গম পালোঁ যে ক্ৰিয়াৰ মূলকেই ধাতু বোলে, অৰ্থাৎ ক্ৰিয়াটোৰ যিটো মূল পঠতি, লিখতি, হস্যতি, নৃত্যতি, ক্ৰীড়তি, অস্তি, এনেকুৱা বহুত আছে, মানে কৰা বা হোৱা ক্ৰিয়াবাচক পদ বহুত আছে। আমি জাষ্ট কেইটামান উদাহৰণ লৈ লৈছোঁ। মানে এতিয়া গম পালোঁ যে এটা আমাক কি কৈছে, ক্ৰিয়াৰ মূলকেই ধাতু বোলে। আমি ধাতু জানিব লাগিলে এতিয়া ক্ৰিয়াৰ মূলটো জানিব লাগিল। আমাৰ এইকেইটা যিকেইটা আমি পালোঁ, পঠতি, লিখতি, হস্যতি, নৃত্যতি, ক্ৰীড়তি, অস্তি, এইকেইটাৰ ভিতৰতে আমি চাই ল'ব পাৰোঁ। এইকেইটা ক্ৰিয়াবাচক শব্দ, এইকেইটাৰ মূলটো জানিব লাগিব। এতিয়া মূলটো ওলালেহে আমাৰ ধাতুটো ওলাব। গম পালোঁ আমি ইয়াত আমি ধাতুটো মানে গম পালোঁ যে ক্ৰিয়াৰ মূলকেই ধাতু বোলে, অৰ্থাৎ মানে ক্ৰিয়াৰ মূলটো বিচাৰিব লাগিল আমি। এতিয়া এইকেইটা শব্দৰ মানে যিকেইটা আছে মানে ক্ৰিয়াবাচক পদকেইটা, সেইকেইটাৰনো মূল কি আমি সেইকেইটা জানিব লাগিব, তেতিয়া আমি ধাতুটো বিচাৰি পাম। ঠিক আছে, এইকেইটা পঠতি, লিখতি, হস্যতি, নৃত্যতি, ক্ৰীড়তি, অস্তি, এইকেইটাৰ মূল আমি আহক চাওঁ। এইকেইটা মানে পঠতি যিটো মানে পদটো আছে, এইটোৰ মূলটো হৈছে পদ ধাতুৰ পৰা আহিছে। পদ ধাতু যিটো আমি পঢ়া কামটো, পঠতিটোৰ মূলটো হৈছে পদ ধাতু। মানে এতিয়া ওলাই গ'ল মানে প্ৰসংগক্ৰমে যেতিয়া পঠতি ক্ৰিয়াটোৰ কথা ক'ব গ'লোঁ, পদ ধাতুৰ পৰা ওলাইছে। পঠতি ক্ৰিয়াটো পদ ধাতুৰ পৰা ওলাইছে, মানে পদ ধাতুৰ এটা ৰূপ হৈছে পঠতি। ঠিক আছে, পদ ধাতুৰ এটা ৰূপ হৈছে পঠতি। তেনেদৰে লিখ ধাতুৰ পৰা ওলাইছে লিখতি, মানে যেতিয়া ধাতুটোৰ প্ৰয়োগ হৈছে, ধাতুৰ ৰূপত গৈ তেতিয়া লিখতি হৈছে, লিখ ধাতুৰ পৰা লিখতি হৈছে। নেক্সট হজ ধাতুৰ পৰা হসতি হৈছে, এইটো হজ ধাতুৰ পৰা। নৃত ধাতুৰ পৰা নৃত্যতি হৈছে। ক্ৰীড় ধাতুৰ পৰা ক্ৰীড়তি হৈছে। অজ ধাতুৰ পৰা অস্তি হৈছে। বুজি পাইছে, এইকেইটাৰ মূলকেইটা হৈছে পঠ, লিখ, হস, নৃত, ক্ৰীড়, অস্ত, এইকেইটাৰ পৰা আমাৰ ওপৰৰ ক্ৰিয়াবাচক পদকেইটা ওলাইছে। ঠিক আছে,
এতিয়া আমি জানিলোঁ যে ধাতু হ'ব লাগিলে ক্ৰিয়াৰ মূল হ'ব লাগিব আমি ক্ৰিয়াকেইটাও পালোঁ ক্ৰিয়া কি জানিছিলোঁ নেক্সট পালোঁ ক্ৰিয়াৰ মূলকেইটাও গম পালোঁ জানিলোঁ এতিয়া আমি ধাতুবোৰ কিদৰে চিনি পাম মানে ধৰক ক'ৰবাত লিখা আছে ধাতু এটা লিখা আছে ধাতু তুমি কিদৰে চিনি পাম ধাতুটো চিনি পাব লাগিলে তাৰ এটা চিম্বল দিয়া থাকে ধাতুৰ চিম্বল মই ইয়াত যে দি থৈছোঁ এইকেইডাল ধাতুৰ চিম্বল এইডাল এইবোৰ যিবোৰ দিয়া আছে মানে মই ধাতুকেইটাৰ প্ৰত্যেকটোৰ সন্মুখতে চিনডাল দি থৈছোঁ মানে ধাতুটো বুজাৰ এইটো চিম্বল সেইটো মানে হৈছে সেইডাল চিন দিলে গম পাম যে সেইডাল চিন যদি আগত থাকে আমি গম পাম যে এইটো ধাতু মানে প্ৰত্যেকটো মানে ধাতুতে মই দি থৈ দিছোঁ চাইছেনে এইটা প্ৰত্যেকটোতে দিয়া আছে এইকেইটা মানে মই মানে ধাতুকেইটা মানে লিখি থৈছোঁ ঠিক আছে মই ধাতুকেইটা লিখি থৈছোঁ পদ ধাতু মই এইডাল থকাৰ কাৰণে পদ ধাতু বুলি মাতিছোঁ নেক্সট আহিল লিখ ধাতু তাৰপিছত হস্ত ধাতু ধাপ ধাতু দৃশ ধাতু ক্ৰীড় ধাতু অচ ধাতু পদ ধাতু নৃত ধাতু গম ধাতু ভূ ধাতু খাট ধাতু বট ধাতু নম ধাতু ভ্ৰম ধাতু পা ধাতু কঠ ধাতু কুজ ধাতু ক্ৰী ধাতু মানে এইখিনি আৰু বহুত আছে আমাৰ ধাতু মানে ধাতু বহুত আছে মই কেইটামান লৈছোঁ মানে আমি যিকেইটা আমি সচৰাচৰ বেছিকৈ ব্যৱহাৰ কৰোঁ সেইকেইটা লৈছোঁ আমি যিকেইটা বেছিকৈ ব্যৱহাৰ কৰোঁ সেইকেইটা লৈছোঁ সেইকেইটা আমি মানে উদাহৰণটো মানে ধৰক প্ৰয়োগ কেনেদৰে প্ৰয়োগ হৈছে সেই বিষয়ে আমি জানিম আমি গম পালোঁ এইকেইটা ধাতু আৰু ধৰক আৰু এটা কথা মানে ধাতুটোৰ যিটো ধাতু আছে সেইকেইটাত মানে মই হলন্ত দিছোঁ দেখিছেনে এইকেইটা প্ৰত্যেকটোতে পদ ধাতুত দিছোঁ লিখ হস দিছোঁ প্ৰায় ন মানে ধাতুবোৰৰ শেষত হলন্ত থাকে কিন্তু কিছুমান এনেকুৱা ধাতু আছে যিবোৰৰ হলন্ত নাথাকে ধৰক তেনেকৈ ভূ ধাতুটোত হলন্ত নাই নেক্সট আহিল পা ধাতুটোত নাই ক্ৰী ধাতুটোত নাই সেনে কিছুমান ধাতু হলন্ত নোহোৱাও ধাতু আছে কিন্তু আমি এনে সাধাৰণতে বেছিভাগ এনেকৈ পাওঁ আমাৰ যিবোৰত নেকি হলন্ত থাকে আমি হলন্ত থাকিলে আৰু এই চিম্বলডাল থাকিলে গম পাম যে এইটো মানে ধাতু ঠিক আছে আমি ধাতুৰ বিষয়ে জানিলোঁ ধাতু এটা হ'ব লাগিলে সেই ক্ৰিয়াটোৰ মূল হ'ব লাগিব কোনো এটা ক্ৰিয়াৰ মূল হ'ব লাগিব ধাতু হ'ব লাগিলে এইটোতো আমি পাইছোঁৱে নেক্সট আমি ধাতুটোৰ সন্মুখত এইডাল চিন পাম মানে ধাতুৰ চিনডাল সেইডাল হৈছে ধাতুৰ চিম্বল নেক্সট তাৰপিছত পালোঁ ধাতুটোৰ তলত মানে হলন্ত থাকে বেছিভাগত থাকে কিছুমানত নাথাকে বাৰু কিন্তু বেছিভাগত হলন্ত থাকে আমি সেইটো গম পালোঁ এইবোৰতো ধাতুহে আছে এইবোৰ যেতিয়া প্ৰয়োগ হ'ব তাৰ এটা ৰূপ নহ'ব সেইটো কি ক'ব ধাতুৰ ৰূপ ক'ব যেতিয়া মানে ক্ৰিয়াটোত যেতিয়া ব্যৱহাৰ হৈছে সেইটো ধাতুটোৰ ৰূপটো হৈ কিনে ব্যৱহাৰ হৈছে ইয়াতে ডাইৰেক্টটো পদ ধাতুটো ব্যৱহাৰ হোৱা নাই ইয়াত পদ্ধতি হৈছে ইয়াৰ ৰূপটো গৈহে ব্যৱহাৰ হৈছে মানে যেতিয়া ক্ৰিয়াত প্ৰয়োগ হ'ব এইটো ক্ৰিয়া কোনো এটা কাম কৰা বা হোৱা বুজাব তাৰ লগত মানে কি ধাতুটোৰ ৰূপটো হৈ কিনেহে প্ৰয়োগ হ'ব এনে আৰু পথটো মানে প্ৰয়োগ হৈ নাযায় বা লিখটো প্ৰয়োগ নহয় তাত মানে ধাতুৰ ৰূপটো প্ৰয়োগ হ'ব ধাতুৰ মূলটো প্ৰয়োগ নহয় মূলটোৰ পৰাহে ওলাব মূলটো লাগিব মূলটো নহ'লেতো নোলাব ন মূলটোৰ পৰা ওলাই কিনে এইটো প্ৰয়োগ হ'ব মানে যেতিয়া আমাৰ প্ৰয়োগ কৰিব লাগিব কোনো এটা কাম কৰিব লাগিব বা কোনো এটা কাম হোৱা বুলি ক'ব লাগিব আমি কোনো কৰিম খাম যাম এনেদৰে যেতিয়া আমি ক'ব লাগিব সেইবোৰতো আমি ধৰক মানে পঢ়িব লাগিলে আমি পদ্ধতি বুলি ক'ম পদ ধাতুৰ পৰা আহিছে আমিতো পথ বুলি নকওঁ বুজি পাইছেনে অহং পঠামি মানে যেতিয়া মই ক'ব লাগিব অহং পথ বুলিতো ক'লেতো নহ'ব অহং পঠামি এইটো প্ৰয়োগ কৰিব লাগিব পথটো ধাতুখিনি আমি প্ৰয়োগ কৰিব লাগিব মানে ধাতুখিনি আমি প্ৰয়োগ কৰিলে গম পাম যেতিয়া প্ৰয়োগ কৰাৰ পিছতে সেইটো মানে ক্ৰিয়া হৈ উঠিব সম্পূৰ্ণ এটা ক্ৰিয়া হ'ব তাৰ আগতে এইটো ক্ৰিয়া নহয় ঠিক আছে সেইটো তাৰ আগত প্ৰয়োগ নহয় এইটো যেতিয়া মানে ধাতুটোৰ যেতিয়া ৰূপটো হ'ব তেতিয়াহে প্ৰয়োগৰ যোগ্য হৈ উঠিব ঠিক আছে আমি যেনেকৈ আৰু আমি কেইটামান উদাহৰণ চাই ল'ম এতিয়া ঠিক আছে আমি বুজি পালোঁ প্ৰথম পালোঁ যে ক্ৰিয়াটো কি গম পালোঁ নেক্সট ধাতুটো কি গম পালোঁ মানে আৰু ধাতুৰ চিম্বলটো পালোঁ আমি ধাতুৰ থাকিলে চিম্বলটো কেনেকুৱা থাকিব আৰু ধাতুবোৰ গম পালোঁ যে মানে কোনো এটা কাম কৰা বা হোৱা বুজোৱাৰ মূলটো হৈছে ধাতু আৰু তাৰ ৰূপ কৰি প্ৰয়োগ কৰা হয় ঠিক আছে মই ইয়াত মানে আমি বৰ্তমান কালত ধাতু এটা ৰূপ কৰি ব্যৱহাৰ কৰিম সেই বিষয়ে আলোচনা কৰিম আৰু বহুত আছে বৰ্তমান কাল আছে অতীত কাল ভৱিষ্যৎ কাল আৰু বহুত আছে আমি এইবোৰ ডিটেইলছত পিছত যাম আমি বৰ্তমান কালটোৰ বিষয়ে চাই ল'ম ঠিক আছে বৰ্তমান কালত কিদৰে ব্যৱহাৰ হ'ব ধাতু এটা মানে ধাতুটোৰ কিদৰে ৰূপ কৰিম ঠিক আছে যেতিয়া পদ ধাতুটো ক্ৰিয়া হিচাপত ব্যৱহাৰ কৰিব লাগিব মানে ক্ৰিয়া হিচাপত বা ধাতুটোৰ ৰূপ কৰিব লাগিব তেতিয়া আমি সেই ধাতুটোক আন এটাৰ লগত আমি সংযোগ কৰিব লাগিব নহয় জানো যেতিয়া আমি মানে ধাতুটোক প্ৰয়োগ কৰিব লগা হ'ব তেতিয়া আমি তাৰ লগত কিছুমান মানে চিম্বল মানে যোগ কৰিম আমি সেইটোৰ মানে বৰ্তমান চিম্বল বুলি কৈ থলোঁ আমি সেই ধাতুবোৰৰ প্ৰয়োগৰ বিষয়ে জানো আমি যিবোৰ ধাতু বুলি জানিলোঁ সেই ধাতুখিনিৰ প্ৰয়োগৰ বিষয়ে আলোচনা কৰোঁ ঠিক আছে পদ ধাতুটোৰ বিষয়ে পোনপ্ৰথমে আলোচনা কৰিছোঁ
পদ ধাতুটো আমি প্ৰথম পালোঁ পদ ধাতুটো মানে আমি প্ৰথম পুৰুষ মধ্যম পুৰুষ উত্তম পুৰুষত পাম একবচনম দ্বিবচনম বহুবচনম এই তিনিটা মই লিখি দিয়া নাই প্ৰথম পুৰুষহ মধ্যম পুৰুষহ উত্তম পুৰুষটো মানে শৰ্টত লিখি দিছোঁ এতিয়া ধৰক পদ ধাতুটো আমি কিদৰে ব্যৱহাৰ কৰিম মানে ক্ৰিয়াৰ হিচাপত মানে এটা কোনো কাম কৰিব লাগিলে বা হ'ব লাগিলে কিদৰে প্ৰয়োগ কৰিম ঠিক আছে আমি সেইটো বিষয়ে জানো পঠতি পঠতঃ পঠন্তি পঠসি পঠতঃ পঠথ পঠামি পঠাবহ পঠামহ গম পাইছে যেতিয়া মই কম মানে কোনোবা অশ্য বালকঃ পঠতি পদ ধাতুটো ব্যৱহাৰ হ'ল ইয়াৰ লগত পঠতি হ'ল ল'ৰা বালকঃ পঠতি ল'ৰাজনে পঢ়িছে বালকৌ পঠতঃ ল'ৰা দুজনে পঢ়িছে বালকাহ পঠন্তি ল'ৰাবোৰে পঢ়িছে ঠিক আছে তং পঠসি তেওঁ পঢ়িছে যুৱাম পঠতঃ তেওঁলোক দুজনে পঢ়িছে ইয়ম পঠথ তেওঁলোকে পঢ়িছে ঠিক আছে নেক্সট আহিল অহম পঠামি মই পঢ়োঁ আবাম পঠাবহ আবাম আমি দুজনে পঢ়োঁ বয়ম পঠামহ আমি সকলোৱে পঢ়োঁ ঠিক আছে আমি এইখিনি গম পালোঁ মানে মই ব্যৱহাৰটো দেখুৱাই দিলোঁ কিদৰে কৰিম আমি মানে ক্ৰিয়াবাচক মানে যে ধাতুটোৰ যেতিয়া ৰূপ হ'ব ৰূপ হোৱাৰ পিছত আমি কিদৰে ব্যৱহাৰ কৰিম ধাতুৰ ৰূপৰ অলপ ব্যৱহাৰ দেখাই দিলোঁ কিন্তু ধাতুটো এতিয়া পদ ধাতুহে আছিল পথৰ পৰা পথতি কেনেকৈ হ'ল মানে প্ৰথম পুৰুষত পদ ধাতুৰ লগত তি যোগ হৈ পথতি হৈছে একবচনত এইটো দ্বিবচনত প্ৰথম পুৰুষত তচ যোগ হৈছে তচ মানে তচৰ পৰা তহ আহিছে নেক্সট আহিল পদ ধাতু তহ পঠতঃ নেক্সট আহিল অন্তি মানে বহুবচনত যেতিয়া বহুবচন হ'ব পদ ধাতুৰ লগত অন্তি যোগ হৈছে পঠন্তি পদ ধাতুৰ লগত অন্তি যোগ হৈছে পঠন্তি বুজি পাইছে নেক্সট আহিল মধ্যম পুৰুষত একবচনত হৈছে চি যোগ হৈছে পঠৰ লগত পঠসি পদ যোগ চি পঠসি হৈছে এনেকুৱা ধৰক পদ ধাতুৰ লগত চি যোগ হৈ পঠসি হৈছে নেক্সট দ্বিবচনত মধ্যম পুৰুষৰ থচ যোগ হৈছে পদ যোগ থচ যোগ হৈ কিনে থহ হৈছে নেক্সট পঠথ মধ্যম পুৰুষৰ বহুবচনত থ যোগ হৈছে পদ ধাতুৰ লগত পঠথ হৈছে ঠিক আছে নেক্সট আহিল উত্তম পুৰুষত পদ ধাতুৰ লগত উত্তম পুৰুষৰ একবচনত পদ ধাতুৰ লগত মি যোগ হৈছে পদ ধাতু যোগ মি পঠামি হৈছে নেক্সট উত্তম পুৰুষৰ দ্বিবচনত বছৰ পৰা বহ আহিছে বহ যোগ হৈছে পথ ধাতুৰ লগত বহ যোগ হৈ পঠাবহ ঠিক আছে নেক্সট আহিল উত্তম পুৰুষৰ বহুবচনত মছৰ পৰা মহ হৈছে মহটো যোগ হৈ পদ ধাতু যোগ মহ পঠামহ বুজি পাইছে এইখিনি যেতিয়া আমি লকাৰৰ বিষয়ে পঢ়িম ফুল ডিটেইলছত পঢ়িম এতিয়া জাষ্ট অলপ চিনাকি হৈ লওক এইখিনিৰ প্ৰসংগত এইখিনি চিনাকি হৈ লওক ঠিক আছে আমি কেতিয়া গম পালোঁ কেনেকৈ মানে ক্ৰিয়াটো আহিছে তাৰ মানে ধাতুটো যেতিয়া ৰূপ হৈছে তাৰ এইকেইটাৰ লগত নতুন ৰূপ এটা লৈছে ধাতুটোৱে তাৰ ৰূপ লোৱাৰ পিছত এইখিনি হৈছে আমি প্ৰত্যেকটো ইয়াৰে যিকোনো ধাতু এটাক ইয়াৰ লগত চাব পাৰোঁ ধৰক মই পদ ধাতু চালোঁ নেক্সট চালোঁ লিখ ধাতুটো চালোঁ লিখতি নেক্সট বাৰ লিখ ধাতুটোৰ লগত লিখতি হৈ যাব লিখতঃ লিখন্তি লিখসি লিখতঃ লিখথ লিখামি লিখাবহ লিখামহ এনেকৈ ব্যৱহাৰ হ'ব তাৰপিছত এই হস ধাতুটো চালোঁ হসতি হসতঃ হসন্তি হসসি হসথঃ হসথ হসামি হসাবহ হসামহ চেছ কোনো প্ৰব্লেম নাই চালোঁ নেক্সট আমি থাপ ধাতুটো চাম থাবতি থাবতঃ থাবন্তি থাবসি থাবথঃ থাবথ থাবামি থাবাবহ থাবামহ ঠিক আছে থাপ ধাতু চালোঁ দৃশ ধাতু চাম দৃশ ধাতুটোৰ কিন্তু অলপ সলনি হৈ যাব দৃশ ধাতুটো যেতিয়া প্ৰয়োগ হ'ব ধাতুৰ ওপৰত তেতিয়া হ'ব পশ্যতি পশ্যতঃ পশ্যন্তি পশ্যসি পশ্যতঃ পশ্যথ পশ্যামি পশ্যাবহ পশ্যামহ এইটোৰ অলপ সলনি হৈ যায় কিছুমান শব্দৰ এনেকুৱা মানে কিছুমান ধাতুৰ সলনি হৈ যায় থাকে গম ধাতুটো চাই লওঁ গচ্ছতি গচ্ছতঃ গচ্ছন্তি গচ্ছসি গচ্ছতঃ গচ্ছথ গচ্ছামি গচ্ছাবহ গচ্ছামহ এনেকৈ আৰু এটা চাওঁ ভূ ধাতুটো চালোঁ ভূ ধাতুটো মানে সলনি হৈ যাব এইটো কিন্তু ভূ ধাতুটো ইয়াত ব্যৱহাৰ হওঁতে ভৱতি হ'ব মানে হোৱা যেতিয়া বুজায় ভূ ধাতু মানে হোৱা ভৱতি ভৱতঃ ভৱন্তি ভৱসি ভৱথঃ ভৱথ ভৱামি ভৱাবহ ভৱামহ এনেকৈ হ'ব নেক্সট ধৰক এইকেইটা আহিল খাদ ধাতুটো চালোঁ খাদতি খাদতঃ খাদন্তি খাদসি খাদথঃ খাদথ খাদামি খাদাবহ খাদামহ এনেকৈ হ'ব খাদ নমতি নম ধাতুটো চালোঁ নমতি নমতঃ নমন্তি নমসি নমথঃ নমথ নমামি নমাবহ নমামহ এনেকৈ
পা ধাতুটো পিবতি পিবতঃ পিবন্তি পিবসি পিবথঃ পিবথ পিবামি পিবাবহ পিবামহ এনেকে ক ধাতুটো এবাৰ চাম ক ধাতুটো অলপ চেঞ্জ হ'ব কথয়তি কথয়তঃ কথয়ন্তি কথয়সি কথয়থ কথয়থ কথয়ামি কথয়াবহ কথয়ামহ এইটো অলপ চেঞ্জ হৈছে নেক্সট থাকিল কুজ ধাতু মানে চৰাই যে শব্দ কৰে কুজ কুজতি কুজতঃ কুজন্তি কুজসি কুজথঃ কুজথ কুজামি কুজাবহ কুজামহ এনেকৈ হ'ব ক্ৰী ধাতু নেক্সট ক্ৰী ধাতুটো অলপ চেঞ্জ হৈ যাব ক্ৰী ধাতু দিব কৰতি কুৰুতঃ কুৰ্বন্তি কৰসি কুৰুথঃ কুৰুথ কৰমি কুৰুৱহ কুৰুমহ এইটো অলপ চেঞ্জ হৈ যায় চাবচোন কৰতি কুৰুতঃ কুৰ্বন্তি কৰসি কুৰুথঃ কুৰুথ কৰমি কুৰুৱহ কুৰুৱহ কুৰুমহ কিছুমান মানে ধাতু আছে যেটো ৰূপ যেতিয়া ৰূপ হ'ব সেইবোৰ অলপ সলনি হৈ যায় আমি সেইবোৰত মন দি ভালদৰে চাব লাগিব সেইবোৰ ধাতু ঠিক আছে আমি আজি কেইটামান ধাতুৰ বিষয় চালো ইয়াৰে গোটেইখিনি আপোনালোকে বাকিখিনি অভ্যাস কৰিব ইয়াৰ একেই হ'ব মানে মইতো এটা কৈয়ে দিছোঁ যেকেইটা ধাতু ইয়াতে লিখিছে পদ্ধতি মানে পঢ়া লিখত মানে পদ্ধতিটো পদ ধাতুৰ পৰা আহিছে পঢ়া লিখ ধাতুৰ পৰা লিখতিটো লিখ ধাতুৰ পৰা আহিছে লিখা হসতি হস ধাতুৰ পৰা আহিছে হহা নৃত্যতিটো নৃত ধাতুৰ পৰা আহিছে নৃত ধাতুৰ পৰা আহিছে নৃত্য কৰা ক্ৰীড়াতিটো ক্ৰী ধাতুৰ পৰা আহিছে ক্ৰীড় ধাতুৰ পৰা আহিছে মানে খেলা অস্তিটো হৈছে অস ধাতুৰ পৰা আহিছে হোৱা বা হয় মানে ধাপ ধাতুটো মানে দৌৰা মানে ধাৱতি ধাৱতঃ ধাৱন্তি এনেকুৱা হয় নেক্সট হ'ল দৃশ ধাতুটো হৈছে চোৱা ক্ৰীড় ধাতুটো হৈছে খেলা এইটো ক'লোঁ অস ধাতুটো হৈছে হোৱা বা হোৱা বুজায় অস ধাতুটোৱে পদ ধাতুটো হৈছে পৰা মানে পৰা এইটো নৃত ধাতুটো হৈছে নৃত্য কৰা গম ধাতুটো হৈছে যোৱা ভূ ধাতুটো হৈছে হোৱা খা ধাতুটো হৈছে খোৱা খোৱা কাৰ্য বুজায় বদ ধাতুটো হৈছে কোৱা বদ ধাতু নম ধাতুটো হৈছে নমস্কাৰ কৰা ভ্ৰম ধাতুটো হৈছে ভ্ৰমণ কৰা নম ধাতুটো হ'ব ভ্ৰম ধাতুটো হ'ব ভ্ৰমতি ভ্ৰমতঃ ভ্ৰমন্তি ভ্ৰমসি ভ্ৰমথঃ ভ্ৰমথ ভ্ৰমামি ভ্ৰমাবহ ভ্ৰমামহ এনেকৈ হ'ব ঠিক আছে ভ্ৰম ধাতুটো মানে ভ্ৰমণ কৰা নেক্সট আহিল পা ধাতু মানে পান কৰা নেক্সট আহিল কঠ ধাতু মানে কথয়তি কোৱা কুজ ধাতু মানে কুজতি মানে শব্দ কৰা মানে চৰাইবোৰে যে শব্দ কৰে এইটো কুজতি বুলি কয় ঠিক আছে কুজতি আৰু ক্ৰী ধাতু মানে কৰা কৰতি কুৰুথ কুৰ্বন্তি এইটো ক'লোঁ ঠিক আছে আজি আমি ধাতু পৰিচয়টো ভালদৰে হ'লোঁ ধাতু পৰিচয় ভালদৰে বুজি পাইছোঁ ঠিক আছে আজি আমি ধাতুৰ লগত ভালদৰে পৰিচিত হ'লোঁ ধাতু কি গম পালোঁ ধাতুৰ প্ৰসংগত ধাতুৰনো কি ক'ব যাতে আমি ক্ৰিয়াটো গম পালোঁ ক্ৰিয়াৰ বিষয়ে জানিলোঁ ধাতুৰ বিষয়ে জানিলোঁ এইখিনি বুজি পাইছোঁ কোনো সমস্যা নাই ভিডিঅ'টোত মোৰ লগত শেষলৈ জড়িত হৈ থকাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পাইছে তেনেহ'লে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব ধন্যবাদ সৰ্বে ভৱন্তু সুখিনঃ নমো নমঃ